যিসকলে কৰিব পাৰিব সেইসকল ৰাজনীতিত থাকিব আৰু যিসকলে নোৱাৰিব তেখেতসকলে ৰাজনীতিৰ পৰা নিজে নিজে বিদায় ল'ব। আঁতৰৰ মুঠিতে সকলো তথ্য পায়, আপুনি মিছা কথা এটা ক'ব নোৱাৰে, ভুল ব্যাখ্যা এটা দিব নোৱাৰে, সকলো কথাখিনি তেওঁলোকে জানে। প্ৰতিজন বিধায়কৰ বা ৰাজনীতিবিদৰ এটা এটা সপোন থাকে যে ময়ো যদি মন্ত্ৰী এগৰাকী হ'ব পাৰোঁ। আমিতোতো গোটেইকেইটা ডিপাৰ্টমেণ্টৰে মন্ত্ৰী, কালি সমষ্টিত বিধায়কেই হৈছে আৰু আমিতো এতিয়া মন্ত্ৰীতকৈ বেছি পাৱাৰ আমাৰ। মই ভাবোঁ অসমত সৰ্বকালত সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সেই হিন্দু মুছলিমৰ ৰাজনীতিটোৰ কথাখিনিয়েই কেৱল মাত্ৰ ৰাইজৰ মাজত খোজা এটা। মুখ্যমন্ত্ৰীয়ে ৰাজধৰ্ম পালন কৰি আছে, আজি অসমতো কোনো হিন্দু মুছলিমৰ কাজিয়া নাই। বিজু কুমাৰ ডেকাৰ সৈতে বাদ বিবাদত বিজেপিৰ বিধায়ক জিতু গোস্বামী আজি নিশা 10:30 বজাত।